মুকালমুৱাত নিখিল ভাৰত কৃষক সভাৰ জনসভা। নলবাৰী জিলাৰ মুকালমুৱাত কালি আবেলি নলবাৰী জিলা নিখিল ভাৰত কৃষক সভাৰ এখন জনসভা অনুষ্ঠিত হৈ যায়। নিখিল ভাৰত কৃষক সভা বৰক্ষেত্ৰী আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত সভাখনত নলবাৰী জিলা কৃষক সভাৰ সাধাৰণ সম্পাদক ৰবীন মিশ্ৰই উদ্দেশ্য ব্যাখ্যা কৰি উদ্যুক্ত ভাষণ আগবঢ়ায়। ৰবীন মিশ্ৰই কয় যে বিজেপি চৰকাৰ দিনত চৰকাৰী আঁচনিসমূহ প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি কেৱল মাথো গেৰুৱাকৰণৰ পৰিৱৰ্তন কৰিলে। ৰাজ্য তথা বিশেষকৈ নলবাৰী জিলাত বিজেপি চৰকাৰ দালাল ৰাজৰ বাবে পি এম কিষাণ আঁচনিকে ধৰি অৰুণোদয় আঁচনিৰ প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি আঁচনিত কেৱল বিজেপি নেতা পালি নেতাৰহে নাম অন্তৰ্ভুক্ত কৰাৰ ঠায়ে ঠায়ে প্ৰতিবাদৰ সন্মুখীন হ'ব লগা হৈছে শাসকীয় বিধায়ক কিম্বা জনপ্ৰতিনিধি। নলবাৰী জিলা কৃষক সভাৰ সভাপতি কৰুণা কলিতাৰ সভাপতিত্বত অনুষ্ঠিত জনসভাত চিপিআইএমৰ কেন্দ্ৰীয় সমিতিৰ সদস্য কমৰেড সুপ্ৰকাশ তালুকদাৰে উপস্থিত থাকি কেন্দ্ৰীয় তথা ৰাজ্যৰ বিজেপি চৰকাৰক ক্ষুৰধাৰ সমালোচনা কৰে। তালুকদাৰে ভাষণ প্ৰসংগত কয় যে দেশত ছয় বছৰ ধৰি শাসনত থকা নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনৰ দিনত মুঠ ঘৰুৱা উৎপাদন কমি যোৱাত দেশৰ অৰ্থনীতি ভয়াৱহ হাৰত তললৈ নামি আহিছে। দেশৰ ইতিহাসত সৰ্বাধিক নিবনুৱা সংখ্যা বৃদ্ধি পাইছে মোদী চৰকাৰৰ ছয় বছৰীয়া কাৰ্যকালতে। শ্ৰমিকক চৰকাৰে সহায় আৰু গুৰুত্ব প্ৰদান নকৰাৰ ফলত দেশৰ অৰ্থনীতি তললৈ নামি পৰিছে বুলি মন্তব্য কৰে সুপ্ৰকাশ তালুকদাৰে। চিপিআইএম নেতাগৰাকীয়ে কয় যে সৰ্বা চৰকাৰৰ দিনত ৰাজ্যত শিক্ষিত আৰু অশিক্ষিত নিবনুৱাৰ সংখ্যা হুৰাহুৰে বাঢ়ি গৈছে। সৰ্বা চৰকাৰৰ দিনত ৰাজ্যত যুগ যুগ ধৰি চলি থকা দুটাকৈ কাগজ কল বন্ধ কৰি পেলোৱাত কাগজ কলত কৰ্মৰত হাজাৰ হাজাৰ মানুহৰ জীৱনলৈ নামি আহিছে চৰম ভাবুকি। এতিয়া সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰে কাগজ কলসমূহ পুঁজিপতিক গটোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি ভাষণ প্ৰসংগত কয়। জনসভাত অসম ৰাজ্যিক কৃষক সভাৰ সাধাৰণ সম্পাদক টিকেন দাস, নিখিল ভাৰত কৃষক সভা বৰক্ষেত্ৰী আঞ্চলিক সমিতিৰ সম্পাদক ভুৱনেশ্বৰ বৰ্মন, বৰক্ষেত্ৰী এছ এফ আই নেতা গাজিউৰ ৰহমান চৌধুৰীসহ দুই শতাধিক বামপন্থী কাৰ্যকৰ্তা উপস্থিত থাকে। দৌলাহালাৰ পৰা সুবৰ্ণ বৈশ্যৰ ৰিপৰ্ট, দৈনিক টাইমছ।